ভিডিওত আমি ক্লাস 7ৰ পাঠ ব্যৱহাৰিক জ্যামিতি অনুশীলনী 10.5ৰ কোৱেশ্চন 1টো কৰিম। কোৱেশ্চন 1টো আমাক কি কৈছে? ত্ৰিভুজ ABCৰ এংগল A সমকোণ। BC 8 সেমিৰ, AB 5 সেমিৰ ত্ৰিভুজটো অংকন কৰা। ইয়াত আমি এটা সমকোণী ত্ৰিভুজৰ অতিভুজৰ মাপ আৰু যিকোনো এটা বাহু মাপ যদি দিয়া থাকে ত্ৰিভুজটো কিদৰে অংকন কৰে তাৰ বিষয়ে শিকিম। এতিয়া আমি এই ত্ৰিভুজটো অংকন কৰো আহা। এই ত্ৰিভুজটো অংকন কৰিবলৈ তোমালোকক আগৰ অনুশীলনী কেইটাত প্ৰয়োজন হোৱাৰ দৰে এডাল স্কেল, এডাল কম্পাস, ৰাবাৰ, পেঞ্চিল আৰু এডাল কোণমান যন্ত্ৰৰ প্ৰয়োজন হ'ব। আহাচোন আমি ত্ৰিভুজটো আঁকো। প্ৰশ্নটোত আমাক দুডাল বাহু দিয়া আছে। এডাল দিয়া আছে বি চি আৰু এ বি। বি চি মান 8 চেণ্টিমিটাৰ, এ বি মান 5 চেণ্টিমিটাৰ আৰু এ সমকোণ। গতিকে আমি প্ৰথমতে 5 চেণ্টিমিটাৰ জোখৰ এ বি বাহুডাল আঁকি লওঁ। এডাল হ'ল আমাৰ এ বি 5 চেণ্টিমিটাৰ। ইয়াত মই আমাক কৈছে এংগুল এটো সমকোণ। এতিয়া আমি এ বিন্দুত এটা সমকোণ আঁকিম। মাজৰ চেণ্টাৰ পইণ্টটো মিলাই ল'বা, আঁচডালে আঁচডালে মিলাই ল'বা। এতিয়া 90 ডিগ্ৰী কোণটো আঁকি দিয়া। বিন্দু এটা দি লৈছোঁ। এই বিন্দুৰ পৰা 90 ডিগ্ৰী হোৱাকৈ এডাল দীঘলকৈ রশ্মি আঁকি দিয়া, যিডালৰ নাম দি দিছোঁ এ এক্স। এতিয়া আমাক দিয়া আছিলে বি চি বাহু 8 চেণ্টিমিটাৰ। বি চি মানে সেইডাল হ'ব আমাৰ অতিভুজ, অতিভুজডাল আছে 8 চেণ্টিমিটাৰ। এতিয়া কাটা কম্পাছে আমি 8 চেণ্টিমিটাৰকৈ জুখি ল'ম। 8 চেণ্টিমিটাৰ জোখত জুখি ল'ম। গম পালানে? শূন্যৰ পৰা 8 চেণ্টিমিটাৰ জোখত জুখি ললোঁ। এতিয়া এই বি বিন্দুক কেন্দ্ৰ কৰি জোঙামূৰটো বি বিন্দুত লৈ এই এ এক্স ৰশ্মিডালত এটা বৃত্তচাপ আঁকি ল'ম। মানে 8 চেণ্টিমিটাৰ বৃত্ত ব্যাসাৰ্ধ লৈছিলোঁ আৰু এই ব্যাসাৰ্ধডালে ক'ত কাটিব? এই বিন্দুটোত কাটিব। এই বিন্দুটোৰ নাম দিম আমি চি। আমাক বি চি দিয়া আছিলে 8 চেণ্টিমিটাৰ, এইটোৰ নাম দিম আমি চি। এতিয়া আমি এই বি চি জইন কৰি দিম। এইটো 90 ডিগ্ৰী দিয়া আছিলে, এতিয়া আমি বি চি জইন কৰি দিম। এই এ বি চি এ হ'ল আমাৰ আঁকিবলৈ দিয়া ত্ৰিভুজটো, য'ত আমাক এইটো এটা সমকোণ বুলি কৈছিলে আৰু এ বি দিয়া আছিলে 5 চেণ্টিমিটাৰ, বি চি দিয়া আছিলে 8 চেণ্টিমিটাৰ। মানে ত্ৰিভুজডাল দিয়া আছিলে 8 চেণ্টিমিটাৰ। অতিভুজ বুলি কেনেকৈ জানিলোঁ? কাৰণ এ বিন্দুত 90 ডিগ্ৰী হ'লে এৰ অপজিট বাহুডাল, বিপৰীত বাহুডাল আমাৰ অতিভুজ হ'ব। তোমালোকক কেতিয়াবা প্ৰশ্নত অতিভুজ বুলিও ক'ব পাৰে, সেইটো কাৰণে মই এই কথাটো কৈ দিছোঁ।